ছ'চিয়েল মিডিয়াত প্ৰথম কথা হ'ল যে পৰীক্ষাৰ ফলাফল ছেলফি আৰু ফেচবুকৰ সম্পৰ্কৰ ওপৰত নহয় মেধাৰ ওপৰত হয়। আপোনালোকৰ মোৰ ইয়াৰ পৰা ঘৰটো 100 মিটাৰ গৈ মোৰ কোন ঘৰৰ মানুহে পাইছে কোন কাম কৰা মানুহে পাইছে গৈ চাই লৈ ল'ল। মোৰ ড্ৰাইভাৰৰ কথা কৈছে তো ড্ৰাইভাৰটো সুধি লৈ ল'ল কেইবছৰৰ পৰা মোৰ ড্ৰাইভাৰ আছে। এতিয়া এইবাৰ মেট্ৰিকত যে প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে প্ৰথম ফাৰ্ষ্ট ষ্টেণ্ড যিজন কৰিছে তেওঁৰ লগতো মোৰ ছেলফি আছে, তাৰমানে মই ফাৰ্ষ্ট কৰাই দিলোঁ নেকি। এইবিলাক অবান্তৰ কথা, এইবিলাক কথা যদি আপোনালোকে নিউজ দিয়াৰ আগতে অথেণ্টিচিটি চাই ল'ব। মোৰ পৰিয়াল নালাগে, মোৰ দূৰ দূৰ সম্পৰ্ক কোনো মানুহ পৰীক্ষা দিয়া নাই। আপোনালোকে গৈ মোৰ ঘৰত গৈ চাই লওক মোৰ ভাত বনোৱা মানুহ কোন, মোৰ ড্ৰাইভাৰ কোন, এনেই কোনোবা এটা ছেলফি। আমি ৰাজনৈতিক ব্যক্তি, আমি যেতিয়া যাওঁ সমষ্টিত বহুতে ছেলফি মাৰে আৰু মোৰ লগত চাগে ছেলফি মাৰা চাকৰি নোপোৱা মানুহৰ সংখ্যাই বেছি আছে।